একদম স্কুলত ধুনিয়াকে পঢ়িবা, গোটেই দায়িত্বলৈ তোমাক পঢ়ুৱাব, হ'বনে? মই ৰাতি ঘৰ পাইম। হা? মই ৰাতি ঘৰ পাইম। অ' ৰাতি ঘৰত আহিম। কি কৈছা, ৰাতি ঘৰত আহিম? স্বাভাৱিক, ৰাতি তাতে তোমাৰ নিচিনা বহুত ল'ৰা ছোৱালী থাকে বাবা। কি কৈছা শুনিছা, ৰাতি তাত বোলে তোমাৰ নিচিনা বহুত ল'ৰা ছোৱালী থাকে, খেলিব পাৰিবা, তাতে মেম থাকে, তেওঁলোকৰ লগত তুমি খেলা ধূলা কৰিব পাৰিবা, নহ'ব তোমাৰ নিচিনা বহুত ল'ৰা ছোৱালী, নাই নহ'ব। আপোনাক ধন্যবাদ, মই মাক দেউতাকৰ লগত কথা পাতি আপোনাৰ সৈতে যোগাযোগ কৰাই দিবলৈ চেষ্টা কৰিম। খুব বহুত ধন্যবাদ আপোনাৰ ফোনটো পোৱাৰ বাবে, মই কথা পাতিবলৈ চেষ্টা কৰিম পিতৃ মাতৃৰ সৈতে। বৰা ডাঙৰীয়া, বহুত বহুত ধন্যবাদ। মোৰ ভাল লাগি গ'ল যে দিলীপ বৰা, তেখেত গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক, তেওঁৰ এটা এনেকুৱা আশ্ৰম আছে য'ত কণ কণ শিশুসকলক তাতে ৰাখি পঢ়ায়, আৰু তেওঁৰ মাক দেউতাকৰ লগত কথা পাতিব পাৰি। কিন্তু মোৰ দুখেই লাগি গ'ল সি যেতিয়া ক'লে মই ৰাতি আহি ঘৰত মা দেউতাৰ লগত থাকিম, মা দেউতাক এৰিব মন নাযায় ন, হয়নে? তাতে তাতে স্কুলত পঢ়িবা, তাৰমানে তাতে স্কুলত থাকিবা, দিনত স্কুলত যাবা, আকৌ ৰাতি মা দেউতাৰ ওচৰত আহিবা, হয়নে ন? মানে মা দেউতা য'ত থাকে তাতে থাকিবা তুমি, হয়নে? তেতিয়া আৰু পঢ়াত আপত্তি নাই, তাতে যাম, তেতিয়া পঢ়িম, হয়নে? তেতিয়া নিকৈ পঢ়িব, হয়নে? কিন্তু মা দেউতাক এৰি পেলাই মই নপঢ়ো, একদম স্কুলত ধুনীয়াকৈ পঢ়িবা, গোটেই দায়িত্বলৈ তোমাক পঢ়ুৱাব, হ'বনে? মই ৰাতি ঘৰ পাইম। হা? মই ৰাতি ঘৰ পাইম। অ' ৰাতি ঘৰত আহিম। কি কৈছা, ৰাতি ঘৰত আহিম? কি কৈছা শুনিছা, ৰাতি তাত বোলে তোমাৰ নিচিনা বহুত ল'ৰা ছোৱালী থাকে, খেলিব পাৰিবা, তাতে মেম থাকে, তেওঁলোকৰ লগত তুমি খেলা ধূলা কৰিব পাৰিবা, নহ'ব তোমাৰ নিচিনা বহুত ল'ৰা ছোৱালী, নাই নহ'ব। আপোনাক ধন্যবাদ, মই মাক দেউতাকৰ লগত কথা পাতি আপোনাৰ সৈতে যোগাযোগ কৰাই দিবলৈ চেষ্টা কৰিম। খুব বহুত ধন্যবাদ আপোনাৰ ফোনটো পোৱাৰ বাবে, মই কথা পাতিবলৈ চেষ্টা কৰিম পিতৃ মাতৃৰ সৈতে। বৰা ডাঙৰীয়া, বহুত বহুত ধন্যবাদ। মোৰ ভাল লাগি গ'ল যে দিলীপ বৰা, তেখেত গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক, তেওঁৰ এটা এনেকুৱা আশ্ৰম আছে য'ত কণ কণ শিশুসকলক তাতে ৰাখি পঢ়ায়, আৰু তেওঁৰ মাক দেউতাকৰ লগত কথা পাতিব পাৰি। কিন্তু মোৰ দুখেই লাগি গ'ল সি যেতিয়া ক'লে মই ৰাতি আহি ঘৰত মা দেউতাৰ লগত থাকিম, মা দেউতাক এৰিব মন নাযায় ন, হয়নে? তাতে তাতে স্কুলত পঢ়িবা, তাৰমানে তাতে স্কুলত থাকিবা, দিনত স্কুলত যাবা, আকৌ ৰাতি মা দেউতাৰ ওচৰত আহিবা, হয়নে ন? মানে মা দেউতা য'ত থাকে তাতে থাকিবা তুমি, হয়নে? তেতিয়া আৰু পঢ়াত আপত্তি নাই, তাতে যাম, তেতিয়া পঢ়িম, হয়নে? তেতিয়া নিকৈ পঢ়িব, হয়নে? মা দেউতাক এৰি পেলাই মই নপঢ়ো,